জি এম সি এইচৰ ৰোগ নিৰ্ণয় তথা ৰোগীৰ চিকিৎসাৰ ক্ষেত্ৰত নৱতম সংযোজন, ৰেডিঅলজি বিভাগত তিনিটা টেষ্টা এম আৰ আই যন্ত্ৰ সংস্থাপন, শৈল্য চিকিৎসা বিভাগত 14খন বিচনাযুক্ত আই চি ইউ আৰু বৃক্ক ৰোগীৰ ডায়েলিছিছৰ বাবে 20খন বিচনাযুক্ত ইউনিট মুকলি কৰে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীয়ুষ হাজৰিকাও। আজি আমাৰ বাবে অত্যন্ত গৌৰৱৰ দিন যে গুৱাহাটী মেডিকেল কলেজত 3 টেছলাৰ অৰ্থাৎ পুৰণা মেচিনটোতকৈ ডাবল স্পীডত 3 টেছলাৰৰ আমি এটা এম আৰ আই মেচিন আজি সংযোজিত কৰিলোঁ। আমাৰ অসমত পাব্লিক হেলথ ছিষ্টেমত 3 টেছলাৰ এম আৰ আই আগত নাছিলে। প্ৰায় সোতৰ কোটি টকা খৰচ কৰি আমি এই মেচিনটো ইয়াত সংস্থাপন কৰিছোঁ আৰু আজিৰ পৰাই আমাৰ ৰোগীসকলে তাৰ বেনিফিট পাব। গুৱাহাটী মেডিকেল কলেজৰ অধ্যক্ষ ডাঙৰীয়াই মোক জনাইছে যে এই মেচিনটো অহাৰ ফলত এতিয়া আৰু পেচেণ্টসকলে ৱেইট কৰিব নালাগে। ৰাস্তাৰ সোঁফালে আমাৰ যি দুখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল আছে, মই প্ৰিন্সিপাল ছেক্ৰেটাৰী ডাঙৰীয়াক কৈছোঁ যে অহা বছৰলৈকে সেই দুয়োখন হস্পিটেলতো দুটা আমি এম আৰ আই প্লেন কৰিব লাগে। আজি আমি আমাৰ গুৱাহাটী মেডিকেল কলেজৰ নৱনিৰ্মিত আই চি ইউৰ লগত এটা হিম'ডায়েলিছিছ বা কিডনী পেচেণ্টৰ ডায়েলিছিছ ইউনিট এটা স্থাপন কৰিলোঁ। ইয়াৰ ফলত এতিয়া আই চি ইউত থকা পেচেণ্টে ক'তো ডায়েলিছিছৰ কাৰণে বাহিৰত যাব নালাগে।